হেল্ল' বন্ধুসকল, কি খবৰ আপোনালোকৰ? আশা কৰিছোঁ আপোনালোকৰ ভাল। আজি আপোনালোকৰ ওচৰলৈ লৈ আহিছোঁ মই এটা স্পেচিয়েল ডিছ, সেইটো হ'ল কাজু লোকেল চিকেন। একদম ইজি, হেল্ডি আৰু একদম জল্দি হৈ যায়। বলক ষ্টাৰ্ট কৰোঁ। আৰু যদি আপুনি মোৰ চেনেলত নতুন, তেতিয়াহ'লে ৰেচিপি, ট্ৰেভেল ব্লগ আৰু বহুত কিবা বস্তু চাবৰ কাৰণে A to Z এণ্টাৰটেইনমেণ্ট চেনেলটো ছাবস্ক্ৰাইব কৰিব। বলক ষ্টাৰ্ট কৰোঁ। ফাৰ্ষ্ট আমি লৈছোঁ ইয়াতে হাফ কেজি লোকেল চিকেন, তাৰপিছত এটা বিলাহী ব্লেণ্ড কৰি লৈছোঁ, দুটা মিডিয়াম চাইজৰ পিঁয়াজ কাটি লৈছোঁ আৰু আধা কাপ কাজু পেষ্ট এনেকৈ পেষ্ট কৰি লৈছোঁ। তাৰপিছত জিঞ্জাৰ গাৰ্লিক পেষ্ট, আদা নহৰুৰ পেষ্ট 1 চামুচ, অকণ ডাঙৰ চামুচেৰে। তাৰপিছত ব্লেক পেপাৰ, জালুকৰ গুড়ি আৰু জিৰা গুড়ি, এইখিনি হ'ল আমাৰ ইনগ্ৰিডিয়েণ্ট। তাৰপিছত আমি এটা প্ৰেছাৰ কুকাৰ লৈ ল'ম। প্ৰেছাৰ কুকাৰত অকণমান সৰিয়হৰ তেল, তাৰপিছত তেলটো গৰম হোৱাৰ লগে লগে তাতে দি দিম আমি পিঁয়াজটো অকণমান সময় ভাজি ল'ম, স্লাইট ব্ৰাউন হ'বলৈ দিম। তাৰপিছত আমি তাতে দি দিম আদা নহৰুৰ পেষ্টটো, তাৰপিছত সেইখিনি অকণমান স্লাইট মিক্স কৰি ল'ম। তাৰপিছত আমাৰ ধুনীয়া যেতিয়া এটা আৰমা আহি গ'ল, তেতিয়া আমি দি দিম ইয়াতে আমাৰ পেষ্ট কৰি থোৱা বিলাহীখিনি, টমেট' পিউৰিটো ইয়াতে মিক্স কৰি দিম। এইখিনি স্লাইট অকণমান ল' ফ্লেমতে ভাজি ল'ম। তাৰপিছত আমি একদম অকণমান নিমখ দিম এইখিনিৰ কাৰণে, মাংসৰ কাৰণে আমি পিছত দিম। এই বিলাহী আৰু পিঁয়াজটোৰ কাৰণে অকণমান নিমখ দি দিম। তাতে অকণমান জিৰা গুড়ি আৰু অকণমান জালুকৰ গুড়ি, এইখিনি বস্তু ধুনীয়াকৈ মিক্স কৰি ল'ম আৰু ফ্লেমটো ল' হাই তেনেকৈ ৰাখিব। তাৰপিছত ইয়াতে দি দিম আমাৰ কাজুৰ পেষ্টখিনি। তাৰপিছত এইখিনি ধুনীয়াকৈ মিক্স কৰি ল'ম। বহুত বেছি ফ্ৰাই কৰিব বা তেনেকুৱা নালাগে, অকণমান মিক্স কৰি ল'ম। আৰু সেইখিনি সময়তে আমি দি দিম আমাৰ চিকেনখিনি। তাৰপিছত চিকেনখিনি অকণমান টাইম এই কাজু পেষ্ট আৰু গোটেইখিনিৰ লগত অকণমান টাইম ফ্ৰাই কৰি ল'ম। তাৰপিছত তাতে আমি আমাৰ যিমানখিনি লাগে আপোনালোকৰ হিচাপত নিমখ দি ল'ম। তাৰপিছত এইখিনি বস্তু অকণমান টাইম ফ্ৰাই কৰিম, বেছি সময়ো নালাগে, অকণমান টাইম ফ্ৰাই কৰি ল'ম যাতে গোটেইখিনি বস্তু চিকেনটোৰ লগত ধুনীয়াকৈ মিক্স হৈ যায়। আৰু এইখিনি ষ্টেজত ইমানমান ভাজা হোৱাৰ পিছত আমি অকণমান ইয়াতে পানী দি দিম আৰু তাৰপিছত কাম চেছ। আমাৰ ইমান ইজি চিকেন এটা মানে ধুনীয়া টেষ্ট এটা আহে। আপুনি বনাই চাবচোন, খুব হেল্ডি, খুব টেষ্টি। আমি 2টা চিটিলৈ হ'ব দিম। তাৰপিছত যেতিয়া 2টা চিটি হৈ যাব, হুইচেলটো মানে কুকাৰটো ঠাণ্ডা হ'ব দিব। তাৰপিছত খুলি চাম, আমাৰ এয়া একদম চিম্পল লোকেল চিকেন ৰেডি, হেল্ডি, টেষ্টি কাজু চিকেন। আৰু এই কাজু চিকেনটো আপুনি প্লিজ বনাই চাব। আৰু এই গোটেই ভিডিঅ'টো সম্পূৰ্ণভাৱে চোৱাৰ কাৰণে ধন্যবাদ আপোনালোকক। আৰু এই ৰেচিপিটো চাই কাৰণে কেনেকুৱা পালে, খাই কেনেকুৱা পালে, প্লিজ কমেণ্ট ছেকশ্যনত জনাব। আৰু A to Z এণ্টাৰটেইনমেণ্ট চেনেল ছাবস্ক্ৰাইব কৰিব আৰু চাই থাকিব বহুত ধৰণৰ বেলেগ বেলেগ বস্তু।